ভালনে আপোনালোকৰ? আপোনালোকক মোৰ নতুন এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি আপোনালোকক এটা ৰেচিপি দিম বুলি ভাবিছোঁ, কিন্তু কি ৰেচিপি এতিয়াই নকওঁ, ভিডিঅ'টো শেষলৈকে চাই থাকিব, তেতিয়া গম পাব আজি কিহৰ ৰেচিপি দিম। মই দিব খোজা ৰেচিপিটো হৈছে মহুৰা পিঠা। মানে আজি পেহীয়ে মহুৰা পিঠা বনাই বোলে, তাকে ভাবিলোঁ ৰেচিপিটো দিয়ে দিওঁ। আমি পিঠাগুড়ি খুন্দিলোঁ ঢেঁকীতে, তাৰপাছত বাকী যোগাৰখিনি কৰি আছে, দেখুৱাই থাকিম, চাই থাকিম। মহুৰা পিঠা বনাবলৈ আমাক লাগিব নাৰিকল, মিঠাই আৰু পিঠাগুড়ি। নাৰিকল আৰু মিঠাইখিনি এনেদৰে অলপ ভাজি ল'ব আৰু লৰাই থাকিব যাতে লাগি নধৰে। নাৰিকলখিনি ভাজি আধা হৈ গৈছে, নাৰিকল আৰু মিঠাইখিনি কমপ্লিট ভজা হৈ গ'ল। এতিয়া সেইখিনি অলপ নমাই থ'ম। এতিয়া পিঠাগুড়িখিনিত অলপ নিমখ দি ভালদৰে সানি লৈছোঁ। পিঠাগুড়িখিনি এতিয়া পানীৰে ভালদৰে সানি ল'ম, যিদৰে আমি আটা বনাওঁ, আটা মাৰোঁ, ঠিক তেনেদৰে নিচিনা নোহোৱালৈকে মাৰিয়ে থাকিব। এয়া আমাৰ হৈ গ'ল পিঠাগুড়িখিনি, লাড়ুৰ নিচিনা নোহোৱালৈকে মাৰিয়ে থাকিব। এতিয়া এইখিনিত মহুৰা নিচিনা চেপ এটা বনাই তাতে নাৰিকল আৰু মিঠাইখিনি সুমাই দিব এনেদৰে। আৰু এয়া মই গেছত পানী গৰম হ'বলৈ দি থৈছিলোঁ, তাতে এতিয়া পিঠাখিনি গোটেই দি দিম আৰু এনেদৰে সিজিবলৈ দিব। এয়া পিঠা হৈ গ'ল আৰু পানীখিনি যাবলৈ চালনীত ৰাখি থৈছোঁ। মহুৰা পিঠাটো খাবলৈ সঁচাকৈ বৰ ধুনীয়া হৈছিল। তাৰ নামটো নাজানো আচলতে, আমি মহুৰা পিঠা বুলিয়ে কওঁ। আপোনালোকে ট্ৰাই কৰিব পাৰে। আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। ভিডিঅ'টো ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো কি কৰিব, ছাবস্ক্রাইব কৰিব।